আমৰ আচাৰ ৰাখিলে নে বাৰু আপোনালোকে? সকলোৱে চাগে ৰাখিলে, ময়ো ৰাখিলোঁ, কিন্তু এইখিনি ভাবিছোঁ বাকলি গুচাই অকণমান চকলিয়াই ৰাখোঁ বুলি, যিটো মোৰ মায়ে থয়, মাৰ ষ্টাইলত আজি থ'বলৈ লৈছোঁ। লগতে ভোট জলকীয়া কেইটামানো উলিয়াই লৈছোঁ। ভোট জলকীয়া কাটিবলৈ কোনোবাই ভয় কৰে নি? মই যে ভয় চয় নকৰোঁ দেই, এনেও ময়ে কাটি ৰাখিব লাগিব আচাৰ, সেইকাৰণে উপায় নাই আৰু, ভয় কৰিতো লাভ নাই। এইফালে অকণমান মুকলি কৰিছে, সেইকাৰণে আম আৰু জলকীয়াখিনি ৰ'দত দি দিওঁ বুলি ভাবিছোঁ। বতৰটো কিন্তু বৰতাৰো ঠিক কৰা নাই। আৰু সকলোকে স্বাগতম জনাইছোঁ দেই গীতিকাৰ্ছ কালাৰফুল লাইফৰ অন্য এটি কালাৰফুল ভিডিঅ'লৈ। ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু নতুন যদি কোনোবা আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব। এতিয়া বাকী কামবিলাক কৰি লওঁ। ভিতৰত সোমাই ইটো সিটো কাম কৰি থাকোঁতেই দেখিছেনে বাহিৰত সূৰ্য দেৱতা আৰু জল দেৱতাৰ মাজত কাজিয়াখন হ'লেই নহয়, জিকিল গৈ পিছে জল দেৱতাহে। একদম বতাহ বৰষুণ আহিব ধৰিলে, কাপোৰ কেইটামানো ধুম বুলি উলিয়াই থৈছিলোঁ। ভাবিছিলোঁ আজি ফ্লপে মাৰিব নেকি কাপোৰ ধোৱাটো। কিছু সময় থমকি ৰোৱাৰ পিছত ভাবিলোঁ যে নাই, আজি এটা কাম কৰা যাওক। ভাবিলোঁ আজি ইমান ধুনীয়া এটা বতৰ হাতৰ পৰা এৰি দিব পাৰি জানো। ইমান দিনে মনত এটা ভাবি আছিলোঁ যে বৰষুণ দিলে তিতি তিতি গা ধুম বুলি, বা তিতি তিতি কিবা কাম কৰিম বুলি। সেয়া আজি একদম সুযোগ নেৰিলোঁ নহয়, হাতৰ পৰা যাবলেই নিদিলোঁ সুযোগটো। সেয়েহে কাপোৰকেইটা ভাবিলোঁ বৰষুণৰ পানীয়ে ধোৱা যাওক। আৰু আগতে সৰুতে কয় আমাৰবোৰক, আপোনালোকক কৈছিলে নাই বাৰু, বৰষুণৰ পানীয়ে গা ধুলে বোলে গাটো শীতল লাগে, ঠাণ্ডা লাগি থাকে। যদি এনেকুৱা গৰম দিনত গৰমৰ ভাৱটো যদি গাত সোমাই থাকে, সেয়াও লাহেকৈ ঠাণ্ডা ঠাণ্ডা লাগি আহে বুলি। সঁচাকৈ বহুত ঠাণ্ডা লাগি গৈছিলে গাটো, আৰু বোলে ঘামচিবিলাক হ'লেও নাইকিয়া হৈ যায়। সেইকাৰণে আজি পুৰা বৰষুণত তিতি তিতি কাপোৰ ধোৱা মজা লৈছোঁ। বৰষুণত তিতি যে ইমান ভাল লাগিছিল নহয়। কাপোৰ ধুলোঁ, বাহিৰৰ কিবাকিবি চাফা কৰিলোঁ, বাৰীলৈ গ'লোঁ আৰু বহুত কিবাকিবি কাম কৰিলোঁ। পিছে আপোনালোকক দেখুৱাবহে নোৱাৰিলোঁ, কেমেৰামেন নাই যে, সেইটো দুখতে আৰু দেখুৱাবলৈ থাকি গ'ল। আৰু ইমানে গালি খালোঁ দেউতাৰ পৰা যে পানীৰ পৰা উঠ উঠকৈ তেতিয়াহে আহিছোঁ আৰু, নহ'লেতো আজি পানীতে থাকিলোঁ হ'লে, আহিবলৈ মন নগৈছিলে। আপোনালোকে কোনে কোনে ভাল পায় এনেকৈ বৰষুণত তিতি, আৰু কোনোবাই তিতিলে নাই সেয়াও কমেণ্ট কৰি জনাব দেই। আৰু বৰষুণত তিতি খুবেই ভাল লাগিলে আজি, আহাৰৰ প্ৰথমটো দিনত আজি বৰষুণত তিতিলোঁ। আৰু আজি ব্লগটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ ব্লগটো চাই আপোনালোকক ভাল লাগিব, আৰু শেষত এটা ধুনীয়া কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিলোঁ। বতৰটো যিহেতু ডাৱৰীয়া, সেয়েহে ভাবিছোঁ আজি বিৰিয়ানীকে খাওঁ, এগ আৰু চয়াবিন দি পিনে। এয়া হৈছে চাউল বাচমতি, এয়া কণী দুটা, গাজৰ, কাজু, খিচমিচ, তেজপাত, কাজু বৰ এটা নাই, সৰু সৰু টুকুৰা আলু লৈছোঁ কেইটুকুৰামান। সদায় মই আলু পানীতে দি ৰাখোঁ, আৰু আলু আপোনালোকে দিবও পাৰে, নিদিলেও কোনো কথা নাই। আৰু বিৰিয়ানী বুলি ক'লে পিঁয়াজটো অলপ সৰহকৈ লাগে। লগতে চয়াবিন কেইটুকুৰামান টুকুৰা থৈছোঁ, এয়া হৈছে বিলাহী পেষ্ট এটা, আৰু আদা নহৰু থেতালি ৰাখিছোঁ। এয়া মই পানীত দিবলৈ লৈছোঁ দালচেনি, জিৰা গুড়া অকণমান আৰু তেজপাত। চচপেন এটাত পানীখিনি উতলাই লৈছোঁ। চাউলখিনি ভালকৈ ধুই ৰাখি থৈছিলোঁ, বাচমতি চাউল, মানুহ হিচাপত আপোনালোকে চাউল ল'ব। আৰু পানীখিনি উতলাত এতিয়া নিমখ দিছোঁ, লগতে এয়া নেমু অকণমানো চেপি দিছোঁ। প্ৰথমে আমি চাউলখিনি 70% সিজাই ল'ব লাগিব বিৰিয়ানীৰ কাৰণে। আৰু ইয়াতে মই অকণমান ৰিফাইন তেল দিব লাগিব যাতে চাউলখিনি এটা এটা হৈ যায়। এতিয়া চাউলখিনি সিজাই ল'ম ভালকৈ। এয়া দেখিছে আপোনালোকে অকণমান ৰিফাইন তেল দি দিছোঁ, প্ৰথমে ৰিফাইন তেলটো দিব, কিন্তু মোৰ অকণমান দেৰি হৈ গ'ল দিয়াত। এতিয়া প্ৰায় মোৰ 70% চাউলখিনি সিজি গৈছে। এতিয়া মই ৰিফাইন তেল দিছিলোঁ, প্ৰথমেই দিব লগা হৈছিলে। মই চাউলখিনি এটা হেৰেঙা খৰাহীত টুকি ল'লোঁ, সেয়াও দেখাবলৈ মোৰ থাকি গ'ল। তাৰপিছতে এখন কেৰাহীত এতিয়া পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। আৰু বিৰিয়ানী বুলি ক'লে পিঁয়াজটোৱে মেইন, এয়া দেখিছে পিঁয়াজখিনি অলপ ৰঙচুৱা কৰি লৈ ভাজি ল'লোঁ। লগতে কণী দুটা ফ্ৰাই কৰি ল'ম, ঘৰুৱা কণীয়ে লৈছোঁ, কুকুৰা কণী। আৰু লগতে আজি ইয়াত চয়াবিনো দিম। আপোনালোকে খাইছে নাই বাৰু এগ আৰু চয়াবিন দিয়া বিৰিয়ানী? যদি খোৱা নাই, একেবাৰে সহজ পদ্ধতিতে হয়, একেধৰণে হয়। আৰু এতিয়া মই একেটা কেৰাহীতে তেল সৰহকৈ দিলোঁ আৰু ডালচেনি দিছোঁ, লগতে তেজপাত দুখিলা দি লৈ, লগতে এয়া হৈছে বিলাহী পেষ্টটো বনাই লৈছিলোঁ।
গোটা গোটাকে কাটি কাটি দিলে যেহেতু বিলাহীটো সিজিবলে টাইম লাগে, সেয়েহে মই এনেকৈ পেষ্ট অকণমান বনাই দিছোঁ। ইয়াত মই এতিয়া ব্যৱহাৰ কৰিছোঁ জোখমতে হালধি, আদা নহৰু অকণমান, লগতে জিৰা গুড়া দিছোঁ আধা চামুচ, লগতে দিছোঁ ৰেড চিলি পাউডাৰ আধা চামুচ। আৰু এইখিনি ভালকৈ এতিয়া লৰাই লৈছোঁ। তাৰপিছতে ইয়াত দিছোঁ কাটি ৰখা গাজৰখিনি, কাজু আৰু খিচমিচ। এইখিনি দিয়াৰ পিছতে আলু কেইটুকুৰাও দি দিছোঁ, লগতে চয়াবিন কেইটুকুৰাও দি দিছোঁ। চয়াবিনখিনি ভালকৈ উতলা গৰম পানীয়ে দি ভালকৈ ধুই লৈছোঁ নৰ্মেল পানীয়ে। তাৰপিছত এইখিনি সময় অকণমান ভাজি ল'ব লাগিব। জোখমতে দিছোঁ আকৌ চব্জিখিনিৰ কাৰণে নিমখ অকণমান। এতিয়া এইখিনি আলু আৰু চয়াবিনখিনি যিহেতু অকণমান সিজিব লাগিব, তাৰ কাৰণে যোনটো বিলাহী পেষ্ট বনাইছিলোঁ সেই মিক্সি বাতিটোতে পানী অকণমান দি দিছোঁ। বিলাহীখিনি লাগি আছিল যিহেতু, লগতে কণী দুটাও দি দিছোঁ। আৰু এতিয়া ঢাকন লগাই অকণমান সিজিবলৈ দিলোঁ। কিছু সময় পাছত উঠাই চাইছোঁ এইখিনি উতলি আছে। আৰু এতিয়াই দিছোঁ এক চামুচ বিৰিয়ানী মছলা। বিৰিয়ানী বুলি ক'লে বিৰিয়ানী মছলা দিলেহে ভাল লাগে। আৰু অকণমান দি দিছোঁ, আকৌ লৰাই দিছোঁ। লৰাই দি এইখিনি ইয়াতে মই ভাজা পিঁয়াজখিনি এতিয়া দি দিছোঁ অলপমান, গোটেইখিনি দিয়া নাই। আৰু চাউলখিনি যিহেতু টুকি ৰাখিছিলোঁ এটা সেৰেঙা খৰাহিত, সেইখিনিও এতিয়া ওপৰত এনেকৈ মেলি দিছোঁ চাউলখিনি। চাউলখিনি যিহেতু 70% সিজিয়ে আছে, অলৰেডি ভাত হৈয়ে গ'ল এইখিনি। আৰু এতিয়া আকৌ পিঁয়াজ অকণমান মেলি দিছোঁ, তাৰপিছত ওপৰত আকৌ এনেকৈ ভাত এইখিনি মেলি দি অকণমান গেছটো ল' ফ্লেম কৰি দিছোঁ আৰু ঢাকন লগাই কিছু সময়ৰ কাৰণে এৰি দিছোঁ। কিছু সময় পাছত ঢাকনখন দাঙি আকৌ এনেকৈ লৰাই দিছোঁ। বিৰিয়ানী বুলি ক'লে অকণমান বগা আৰু অকণমান হালধীয়া টাইপৰ ভাতখিনি হ'লে ভাল লাগে বিৰিয়ানী বুলি ক'লে মানে। এতিয়া কিছু সময় লৰাৰ পিছত ভালকৈ এতিয়া ঘি এচামুচ দি দিছোঁ। ঘিটো দিয়াৰ পিছত পুনৰ মই এনেকৈ ঢাকনখন লগাই দিছোঁ। বিৰিয়ানীৰ সৈতে খাবলৈ ঠাণ্ডা ঠাণ্ডা বতৰত আনফালে বেঙেনা কেইটামানো ফ্ৰাই কৰি লৈছোঁ কাটি কাটি, ঘৰুৱা বেঙেনা। অকল বিৰিয়ানী খায়ো ভাল নালাগে, তাৰ লগত যদি অকণমান চাটনি বা এনেকুৱা ফ্ৰাই টাইপৰ বস্তু হয় খাই খুবেই ভাল লাগে। এতিয়া এইফালে ফ্ৰাই কৰি ল'লোঁ, আনফালে এয়া বিৰিয়ানী আমাৰ ৰেডি হৈ গৈছে। আৰু ঘিখিনি গলি যোৱাত পুনৰ এনেকৈ লৰাই অকণমান হিলাই হিলাই ঘিখিনি সকলোতে লগাই দিছোঁ। প্ৰায় আমাৰ হৈয়ে গৈছে বিৰিয়ানী আজি ঠাণ্ডা ঠাণ্ডা বতৰত। কেনেকুৱা পালে ৰেচিপিটো কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব আপোনালোকে দেই। আৰু লগতে ৰেডি কৰিলোঁ এয়া ছালাড, তিয়ঁহ, বিট আৰু পিঁয়াজৰ সৈতে। প্ৰায়েতো মোৰ থালিবোৰত ছালাড থাকেই, ছালাডটো কেতিয়া স্কিপ নহয়। এয়া এগ বিৰিয়ানী কেনেকুৱা হয় বা খাবলৈ, লগতে ছালাড, বেঙেনা ফ্ৰাই, টেঙা। আজি যিহেতু ছানডে, ছানডে বুলি ক'লে অকণমান থালিখন স্পেচিয়েল হৈয়ে যায় বাৰু। কাৰ কাৰ ঘৰত হয় কমেণ্ট বক্সত জনাবচোন। আৰু আজি মোৰ স্পেচিয়েল ছানডে থালিখন চাই আপোনালোকে কেনেকুৱা পালে সেয়াও কমেণ্ট বক্সত জনাব। এতিয়া সোনকালে সোনকালে খাই লওঁ, তাৰপিছত এটা কাম আছে সেয়া আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। ইফালে ফুলৰ পুলি তিনিটা দি পঠাইছিলে মৌচুমীয়ে, ইন্দ্ৰমালতীৰ পাৰ্পল কালাৰ দুটা আৰু এটা অপৰাজিতা পুলি। ৰুই ৰাখি থওঁ নহ'লে মৰি যাব। আৰু ৰ'দটো যিহেতু আজি বহুত চোকা হৈ গৈছে, এতিয়া আগবেলা ইমান ডাঙৰ বৰষুণ আৰু এতিয়া চাওকচোন ইমান ডাঙৰ ৰ'দ দিছে, গৰম উঠি গৈছে। আকাশখনো দেখিবলৈ খুব ধুনীয়া লাগিছে নহয়নে, পৰিৱেশটো ইমান মৰমত দি পঠাইছে পুলিকেইটা। সেইকাৰণে আল ফুল কৰি ৰুই ৰাখোঁ আৰু ফুলিলে আপোনালোকৰ সৈতে নিশ্চয় শ্বেয়াৰ কৰিম ফুলকেইপাহ দেই। আজিলৈ আহিছোঁ ছানডে ব্লগটোৰ পৰা, পুনৰ লগ পাম মোৰ অন্য এটা ভিডিঅ'ত। আজিলৈ আহিছোঁ, বাই।